মাধব দাসক আজি পুরা 5 বছর আগে চিনি পাইছিল, নলবাৰী ষ্টেচনত বহি থাকে আর মাকৰ মাক আছিল। তেতিয়া কিন্তু আমার বেশি মাতবোল নাই, কারণ গীত চিত নাগায় আর আমি গীত নাট করে চলো। আগের পর বদমাস ছিল ওরাটো, আমি আজি পুরা 5 বছর আগত লগ পাইছিল, কেতিয়াবা লগ পোৱা নাই। আজি লৈ এনেকুৱা ধৰণৰ যে অপরাধ তেনেকুৱা আগৰ পৰা জড়িত আছিল নেকি? আগৰ পৰাতো নাজানো, আমাৰ মাল মাতবোল নাই, তেওঁ খুজি ফুৰে না, আৰু আমি গীত মাত কৰি ফুৰো। মাধৱ দাসৰ যিটো ঘটনা তাৰমানে গোটেই অসমখন জোকাৰি গৈছে, তেতিয়াৰ পৰাই তাৰমানে মানুহে আমাক এটা সন্দেহৰ দৃষ্টিত চাব গৈছে। আৰু ভাবাটো স্বাভাৱিক যে একজন দৃষ্টিহীন ব্যক্তি যদি এনেকুৱা এটা দুঃচক্ৰত লিপ্ত হ'ব পাৰে, কুকৰ্মত লিপ্ত হ'ব পাৰে, গতিকে এই সকলো তাৰমানে মাধৱ দাসৰ লেখিয়া আছে। এনেকে তাৰমানে মানুহে এতিয়া আমাক সন্দেহৰ দৃষ্টিৰে আঙুলি ধৰে। আমাক মানে যিকোনো মানুহে আমাক কৈছে, এবাৰ অটো চালক এজনে কৈছে কালি যে সিহঁতে ছোৱালী সৰ্বহকাৰী পুৰণি ইতিহাস দোহাৰিলে ভুল জানো নহব কোৱা সমনীয়া মানুহে মানুহৰ বাবে। তেতিয়া মানুহবিলাকে তাৰমানে আমাক সন্দেহৰ দৃষ্টিৰে চাই আৰু ইজনে সিজনে সমালোচনা কৰে, আৰু কিছুমান গাঁৱৰ মহিলাবিলাকে কয় এওঁলোকক দেখিছোঁ এতিয়া আমাৰ ভয় লাগিব, এওঁলোকক দেখিলে আমাৰ ভয় লাগিব, এওঁলোকে কেতিয়াই কোন মুহূৰ্তত কি কৰি দিয়ে আগতো গেৰাণ্টি নাই, গতিকে এওঁলোকে দেখাত দৃষ্টিহীন কিন্তু এওঁলোকৰ স্বৰূপটো বাকী, এনেকৈ তাৰমানে বহুতে কিবা কিবি কয়। কোৱাৰ বিনিময় তাৰমানে এতিয়া আমি চিন্তিত হৈছোঁ যে আমাৰ ভাল আমাৰ মাজৰ পৰা যদি ৰাইজ খান আঁতৰি যায়। মানুহে মানুহক বেচিব খুজি, মানুহে মানুহক কিনিব খুজি, মানুহে মানুহক বেচিব খুজি, মানুহে মানুহক কিনিব খুজি, পুৰণি ইতিহাস দোহাৰিলে ভুল জানো নহব কোৱা সমনীয়া মানুহে মানুহৰ বাবে।